চৰ্চাত অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। উজনিৰ দল সংগঠনৰ সুযোগ ল'লে বিজেপি নেতাই। বিজেপি নেতা ময়ূৰ বৰগোহাঁইৰ সন্দৰ্ভত আছে সৰফ হৈ পৰিছে আমচু। আমচুৰ তৰফৰ পৰা কোৱা হৈছে ময়ূৰ বুঢ়াগোহাঁই যিসমূহ শ্ৰমিকক লৈ গৈছিল সেই শ্ৰমিকসকলক অত্যাচাৰ অমানৱীয় অত্যাচাৰ কৰা হৈছে, অমানৱীয় অত্যাচাৰ কৰিছে আৰু 15 লাখকৈ টকা এতিয়াও দিবলৈ বাকী আছে। ময়ূৰ হাজৰিকা সন্দৰ্ভত, বিজেপি সন্দৰ্ভত আমচুৱে কিদৰে ক্ষোভ উজাৰিছে, কি কি বিস্ফোৰক মন্তব্য কৰিছে এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত নিৰাপদ নহয় অসমৰ সংখ্যালঘু। আজি আমচুৱে কেইবাটাও বিস্ফোৰক মন্তব্য কৰা পৰিলক্ষিত হৈছে। মুখ্যমন্ত্ৰীৰ প্ৰত্যাহ্বান আমচুৰ নেতৃত্বৰ ওপৰত। মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছে আমচু নেতৃত্বই। সংখ্যালঘুৰ নিৰাপত্তাৰ বাবে ৰাজধানী কঁপাব আমচুৱে। মুখ্যমন্ত্ৰীৰ মন্তব্যই অসমত সৃষ্টি কৰিছে সংঘাত। আমচুৰ তৰফৰ পৰা কেইবাটাও বৃহৎ মন্তব্য কৰা পৰিলক্ষিত হৈছে। অসমৰ পৰিৱেশ বিনষ্ট কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যই, এয়া আমচুৰ অভিযোগ। আমচুৱে ইটোৰ পিছত সিটো মন্তব্য কৰিছে শ্ৰমিকৰ ওপৰত চলোৱা ভাইৰেল ভিডিঅ'ৰ সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমচুৱে। গোৱালপাৰা বৰপেটা শিৱসাগৰৰ পৰা শিৱসাগৰৰ বিজেপি সভাপতিৰ নেতৃত্বত লৈ যোৱা হৈছিল শ্ৰমিকসকলক। শ্ৰমিকসকলক এতিয়াও 15 লাখ টকা দিবলৈ বাকী আছে বুলি কৈছে। জাতীয়তাবাদৰ নামত এইদৰে আক্ৰমণ কৰা বিষয়টো লজ্জাজনক ঘটনা। উজনিৰ দল সংগঠনৰ সুযোগ গ্ৰহণ কৰিছিল বিজেপি নেতাই। বিজেপি নেতা ময়ূৰ বুঢ়াগোহাঁই সন্দৰ্ভত বিস্ফোৰক মন্তব্য কৰিছে। 15 লাখ টকা ঘূৰাই দিয়াৰ ভয়ত সংগঠনৰ নাম লৈ খেদি পঠিওৱা হৈছিল শ্ৰমিকসকলক। চৰকাৰে সেই সন্দৰ্ভত এতিয়াও গ্ৰহণ কৰিছে নীৰৱ ভূমিকা। এয়া আমচুৰ বিস্ফোৰণ, আমচুৰ অভিযোগ। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত নিৰাপদ নহয় অসমৰ সংখ্যালঘু বুলি মন্তব্য কৰিছে আমচুৱে। মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছে আমচুৱে। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। আমচুৱে ধাৰাবাহিকভাৱে বিজেপিৰ শিৱসাগৰ জিলাৰ সভাপতি ময়ূৰ বুঢ়াগোহাঁই সন্দৰ্ভত বিস্ফোৰণ মন্তব্য কৰা, বিস্ফোৰক মন্তব্য কৰা পৰিলক্ষিত হৈছে। আমচুৰ মন্তব্য আছে এই মুহূৰ্তত পোনে পোনে মন্তব্য শুনাইছোঁ। সকলো পক্ষকে আহ্বান জনাই আৰু এটা কথা মই স্পষ্ট কৰি দিছোঁ যে অসমৰ সংখ্যালঘুসকল এতিয়া নিৰাপদ নহয়। মুখ্যমন্ত্ৰী যি ধৰণে আগ্ৰাসী মনোভাৱ লৈ, যি মুখ্যমন্ত্ৰীয়ে সততে সমিল মিলৰ কথা ক'ব লাগে, আইন হাতত তুলি ল'ব নালাগে ক'ব লাগে। মুখ্যমন্ত্ৰী কয় ঠিকেই আইন হাতত কোনো তুলি নল'বা, কিন্তু মুখ্যমন্ত্ৰী এনেকুৱা বক্তব্য দি আছে, মুখ্যমন্ত্ৰীৰ এনেকুৱা বক্তব্য মুখেৰে ওলাই আছে যিবোৰ বক্তব্যই অসমত এটা ভাতৃঘাটী সংঘাত লগোৱাৰ একদম তেওঁ চেষ্টা অব্যাহত ৰাখিছে। গতিকে মুখ্যমন্ত্ৰীৰ এই বক্তব্যবিলাকে অসমৰ পৰিৱেশ যে বিনষ্ট কৰিব আৰু অসমৰ সংখ্যালঘুসকল যে নিৰাপদ নহয়, অসমৰ সংখ্যালঘুসকল এই মুখ্যমন্ত্ৰীৰ নেতৃত্বত এতিয়া নিৰাপদ নহয়। গতিকে নিৰাপত্তা বিচাৰি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ কাষত আমি স্মাৰক পত্ৰ দিবৰ কাৰণে ভাৰতবাসী ৰাইজক, অসমৰ সংখ্যালঘুসকল যে মুখ্যমন্ত্ৰী এইখন চৰকাৰৰ ওচৰত নিৰাপদ নহয় এই কথা সজোৰে দাবী উত্থাপন কৰিবৰ কাৰণে আমি 12 তাৰিখে দিল্লী কঁপাম। 12 ছেপ্টেম্বৰত আমি দিল্লী কঁপাম। গতিকে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে সকলো পক্ষকে আহ্বান জনাইছোঁ যে এই বৃহত্তৰ অসমখন ধৰি ৰাখিবৰ কাৰণে কোনেও সাম্প্ৰদায়িক বিষয়বস্তু বিয়পাব নালাগে, সাম্প্ৰদায়িক কথা বাৰ্তা ক'ব নালাগে, সাম্প্ৰদায়িক সামাজিক মাধ্যম ব্যৱহাৰ কৰি মানে উচৰণিমূলক বক্তব্য দিব নালাগে। তাৰ কাৰণে সকলোৱে সজাগ থাকিব লাগে। লগতে আৰু এটা কথা মই কৈ গৈছোঁ, এই কাম যে বিজেপিয়ে যে আচলতে সাম্প্ৰদায়িক মনোভাৱ লৈ কামবিলাক কৰি আছে তাৰ জ্বলন্ত উদাহৰণ আপোনালোকে বিচাৰিলে মই দি দিম। যে যোৱা পৰহি যিটো ভিডিঅ' ভাইৰেল হৈছিল শ্ৰমিকৰ ওপৰত নিৰ্যাতন চলোৱা, আচুকে ধৰি বিভিন্ন সংগঠনৰ নাম লৈ জিন্দাবাদ দিয়া হৈছিলে, এই কাৰ্যটো কোনে কৰিছিল? এই লেবাৰসকলক কোনে লৈ গৈছিলে? এই কথাটো সংবাদ মাধ্যমে অসমবাসী ৰাইজে জনা উচিত। শিৱসাগৰ বিজেপিৰ সভাপতি, নাজিৰা সমষ্টিৰ কণ্টেষ্টেড কেণ্ডিডেট ময়ূৰ বৰগোহাঁই, তেওঁৰ নেতৃত্বত এই লেবাৰখিনিক লৈ যোৱা হৈছিল গোৱালপাৰা আৰু বৰপেটাৰ পৰা। আৰু আমি যিমান দূৰ জানিছোঁ তেওঁ সেই লেবাৰবিলাকক 15 লাখ টকা দিবলৈ বাকীও আছে। গতিকে এই আন্দোলনৰ ঘইনা লৈ একাংশ ব্যক্তিক দি তেওঁলোকক যি নিৰ্মম প্ৰহাৰ কৰিছে, ফটো চালে দুখ লাগিব আপোনাৰ, যে জাতীয়তাবাদৰ নামত, আন্দোলনৰ নামত কোনোবাই আহি, কোনোবাই বিজেপিৰ নেতাই পৰোক্ষভাৱে হওক প্ৰত্যক্ষভাৱে হওক এনেকুৱা ধৰণৰ মানুহক মানুহে আক্ৰমণ কৰাটো কিন্তু অসমীয়া জাতি হিচাপৰ কাৰণে কিন্তু লজ্জাজনক হৈছে আৰু এইটো কিন্তু আমাৰ কাৰণে শুভ লক্ষণ নহয়। এনেকুৱা কৰিব নাপায়, মানুহৰ লগত এনেকুৱা মানে আইন হাতত তুলিলে এনেকুৱা কাম কৰিব নাপায়। গতিকে মুখ্যমন্ত্ৰীক মই প্ৰত্যাহ্বান জনাইছো যে ময়ূৰ বৰগোহাঁইৰ বিৰুদ্ধে আৰু সেই ৰাতি সেই লেবাৰ শ্ৰেণীৰ মানুহখিনিক যিসকলে অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত
অবদান আগবাই আছে, যখন আজি অর্থনৈতিক ভঁড়াল টনকিয়াল ক্ষেত্র আজি কাম করে শ্রমিক হিসাবে কাম করে আগুয়ে লোয়ার কারণে কাম করে আছে, সেই লেবার শ্রেণী ভারতীয় নাগরিক যে অন্যায়ভাবে অত্যাচার করলে এই ময়ূরগুলাকে আদি করে জড়িত থাকা ব্যক্তিসকলের বিরুদ্ধে আইনগত ব্যবস্থা হব না নাই মুখ্যমন্ত্রী এই স্পষ্ট করবেন। আর একটা কথা আমি স্পষ্ট করে দিছো যে সংখ্যালঘু সকল এটা নিরাপদ নহয়। মুখ্যমন্ত্রী যে ধরনের আগ্রাসী মনোভাব লি মুখ্যমন্ত্রী সততে সমিল মিলের কথা কব লাগে, আইন হাতত তুলি লব নালাগে কব লাগে। মুখ্যমন্ত্রী কয় ঠিকই আইন হাতত কোনো তুলি নলবা, কিন্তু মুখ্যমন্ত্রী এনেকা বক্তব্য দি আছে, মুখ্যমন্ত্রী এনেকা বক্তব্য মুখেরে ওলাই আছে যাবর বক্তব্যে একটা ভাতৃঘাতি সংঘাত লগার একদম চেষ্টা অব্যাহত রাখিছে। গতি মুখ্যমন্ত্রীর এই বক্তব্যবিলাকে পরিবেশ যে বিনষ্ট করব আর সংখ্যালঘু সকল যে নিরাপদ নহয়, সংখ্যালঘু সকল এই মুখ্যমন্ত্রীর নেতৃত্ব এটা নিরাপদ নহয়, গতি নিরাপত্তা বিচারি ভারতবর্ষের প্রধানমন্ত্রীর কাছত আমি স্মারক পত্র দিবর কারণে ভারতবাসী রাইজক সংখ্যালঘু সকল যে মুখ্যমন্ত্রী এই সরকারের ওসর নিরাপদ নহয় এই কথা হজরে দাবি উত্থাপন করিবর কারণে আমি 12 তারিখে দিল্লি কপাম, 12 সেপ্টেম্বরত আমি দিল্লি কপাম। গতি মই মুখ্যমন্ত্রী ডাঙরিয়ার সকল পক্ষকে আহ্বান জানাইছো যে এই বৃহত্তর ধরে রাখবর কারণে কোনো সাম্প্রদায়িক বিষয়বস্তু বিয়পাব নালে, সাম্প্রদায়িক কথা বার্তা কোব নালে, সাম্প্রদায়িক সামাজিক মাধ্যম ব্যবহার করে মানে উচরণীমূলক বক্তব্য দিব নালে, তার কারণে সকলে সজাগ থাকিব লাগে। লগতে আর একটা কথা মই কই গৈছো, এই কাম যে বিজেপিয়ে যে আসলে সাম্প্রদায়িক মনোভাব লৈ কামবিলাক করে আছে তার জ্বলন্ত উদাহরণ আপনাদের আপনাদের বিচারিলে মই দি দিম, যে যা পরশি যে ভিডিও ভাইরাল হয়েছিল শ্রমিকের উপর নির্যাতন চলা আশুকে ধরে বিভিন্ন সংগঠনের নাম লৈ জিন্দাবাদ দিয়া হয়েছিল, এই কার্যটা কোনে করেছে, এই লেবার সকল কোনে লৈ গৈছিলে, এই কথা সংবাদ মাধ্যমে অসমবাসী রাইজে জানা উচিত। শিবসাগর বিজেপির সভাপতি নাজিরা সমিতি সমষ্টির কন্টেস্টেড ক্যান্ডিডেট ময়ূর বরগোহাই তেওঁর নেতৃত্বত এই লেবার খিনিক লৈ যোৱা হৈছিল গোয়ালপাড়া আৰু বৰপেটাৰ পৰা, আৰু আমি যিমান দূর জানিছো তেওঁ সেই লেবারবিলাকক 15 লাখ টাকা দিবলৈ বাকিও আছে। গতি এই আন্দোলনের ঘৈণালৈ একাংশ ব্যক্তিক বিতলক যে নির্মম প্রহার করেছে ফটো চালে দুখ লাগিব আপনার, যে জাতীয়তাবাদের নামত আন্দোলনের নামত কোনোবাই আহি কোনোবাই বিজেপির নেতাই পরোক্ষভাবে হোক প্রত্যক্ষভাবে হোক এনেকা ধরনের মানুষক মানুষে আক্রমণ করাটা কিন্তু অসমীয় জাতি হিসাবের কারণে কিন্তু লজ্জাজনক হয়েছে, আর এই কিন্তু আমার কারণে শুভ লক্ষণ নয়, এনেকা করব নাপায় মানুষের লগত এনেকা মানে আইন হাতত তুলিলে এনেকা কাম করব নাপায়। গতি